ৱেলকাম বেক টু মাই ইউটিউব চেনেল বৰচা প্ৰডাকশ্যন। এয়া আজি ক'ত যাই আছো আপোনালোকে চাই থাকিব। আকৌ পুনৰ পৰা এতিয়া মোৰ ইলেক্ট্ৰিক স্কুটিখনেদি আজি যাই আছো আকৌ ওৰাঙত। ইয়াৰ কাৰণে এইফালে চাওক, ইয়াৰ উত্তৰটো আপোনালোকে এইফালে পাব। এই ইয়াতে মই মাছ এৰিছোঁ ইয়াত। মই আগৰ ভিডিঅ'বোৰত দেখাই আছিলোঁ, ইয়াতে মাছ এৰিছোঁ মই। আজি মাগুৰ মাছ আনিবলৈ যাই আছোঁ, পেকিং আহি আছে নগাঁৱৰ পৰা, ৰিচিভ কৰিব যাব লাগে আপোনাৰ ওৰাঙলৈ। যাই আছোঁ, টাইম যথেষ্ট হ'লে ইয়াত। এই ফোন আহিলে ইয়া চাওক, সেইটো মোবাইলত ফোনটো আহিছে, ফোনটো আহিছে ইয়া চাওক, ফোনটো আহিছে, লগালগ ফোন আহিছে চাওক, শুনিব কি কয়। হ্যাঁ হেল্ল' হয় হয় মই ওলাইছো ওলাইছো। এই এজনক ৰখি ৰখি বহুত দেৰি হ'ল, নহ'লে এতিয়ালৈ মই যায়ে পালোঁ হয়। বিশ্বনাথ চাৰিআলি? অঁ মিছন চাৰিআলি। আচ্ছা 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 আচ্ছা, আপোনাৰ এঘণ্টা লাগিব নালাগে? পিছে ময়ো যাই পাম দিয়ক। মই ওলাইছো আৰু, মই আৰু সেই দিলীপে নললা, এতিয়া মই মিছেছ আৰু মই যাই আছো। এই গাড়ী মই এতিয়ালৈ আধা এষাৰ যেতিয়া পালোঁ হয়, এই মিছেছে যাব ওলোৱাৰ কাৰণে এইখিনিতো দেৰি হ'ল। মাছটো মৰা নাই আপুনি চাইছে, চাইছেনে মাছটো মৰা নাই কিজানি? আচ্ছা আচ্ছা আচ্ছা, মই পে'মেণ্ট আপোনাক আকৌ ফোন পে'ত হ'ব নে নাই? আপোনাক অসুবিধা নাই, অসুবিধা নাই, অসুবিধা নাই। মই যাই আছো যিহেতু আপোনাৰ তাত। ঠিক আছে ঠিক আছে, এয়া গাড়ী চলাওঁ। এয়া ফোনটো মানে মিছন চাৰিআলি আহি পাইছে নগাঁৱৰ পৰা, ৰাতিপুৱাতে গৈছিল আৰু মই এতিয়ালৈ বৰ্তমান খাৰুপেটীয়া পালোঁ হয়, কিন্তু মিছেছে যাব ওলোৱাৰ কাৰণে অকণমান এইয়া সাজি কাচি ওলাইছে যিহেতু। আৰু এয়া চাওক, ইয়াতে 400 পিচ আনিবলৈ যায় আছে, 400 পিচ, পাৰ পিচ 9 ৰুপিজ, 400 পিচ আনিবলৈ যাই আছোঁ ওৰাঙলৈ। টাইম কিন্তু যথেষ্ট হ'ল, 2:30 বাজিল দেখিছ। এতিয়া কেইটা বজাত যাই পাম, কেতিয়া আহিম, এতিয়া পোনপ্ৰথমে আৰু মোৰ কিছুমান নিয়মত আপোনালোকক প্ৰত্যেকটো ভিডিঅ'ত মই দেখুৱাই আছোঁ। এঠাইত যাব ওলালে মই আফা বৰাই বাথৌ ওচৰত এ ভগৱানৰ নাম ল'লোঁ। এতিয়া আমি ওলাওঁ, দেৰি নকৰ আৰু। এয়া গেট দৰ্জা খোলাই আছে, এয়া গাড়ী চলাওঁ আৰু, এনেকুৱাই যাম। আৰু আপোনাৰ ৰৌতা চাৰিআলি পাৰ হ'লে হেলমেটৰ কাৰণে অসুবিধা হয়। এয়া চাওক, এটা হেলমেট, দুটা হেলমেট, দুজনৰ কাৰণে দুটা হেলমেট লৈ লৈছোঁ, ন' প্ৰব্লেম। RC আছে, লাইচেঞ্চ আছে, গাড়ী চলাব লাগে, বাছ, সেইখিনিয়ে কথা। চাই থাকিব, ওলাইছোঁ এয়া। লেডিজ হেলমেট পিন্ধি লৈছোঁ, প্ৰায় কিমান সময় হ'ল আমি অহা? 3টা, প্ৰায় 45 মিনিট, 1 ঘণ্টা, 1.5 ঘণ্টাৰ পাৰ হ'ল। অকণমান ঘূৰা ঘূৰি বেছি হ'ল, আমাৰ ৰাস্তাটো ভুল পথেৰে আমি গৈছিলোঁ আৰু বৰ্তমান এইখন গাড়ীৰে আমি আহি পালোঁ গেজেঙাগুৰি। গেজেঙাগুৰি এয়া গজেন্দ্ৰ আমতল ভেৰগাঁও, গেজেঙাগুৰিয়েদি সোমাই আহিব লাগে উত্তৰে কনকা যোৱা ৰাস্তাই, আৰু আমতল ভেৰগাঁৱৰ গজেন্দ্ৰ বৰুৱাৰ ঘৰত বৰ্তমান আছোঁ মই। মাছ এয়া বক্সটো মই দেখুৱাওঁ, গতিকে এয়া ইলেক্ট্ৰিক স্কুটিটো মই আকৌ পুনৰ আহি পালোঁ এয়া গেজেঙাগুৰিৰ উত্তৰে আমতল ভেৰগাঁও। আৰু এয়া চাওক, এয়া এটা টোপোলা কিমান কেইটা থাকে ক'লে? এটা টোপোলাত 400, এটা টোপোলাত 400, এটা টোপোলাত 400। আপুনি তাৰমানে দুটা টোপোলা থৈ দিছে, মই যিকোনো এটা লৈ গ'লে হ'ল। আৰু তাৰপিছত এয়া নগাঁৱৰ পৰা আহিছে, প্ৰায় ইয়াৰ পৰা নগাঁও 150 কিলোমিটাৰ মান হ'ব কি, নহয় 140 কিলোমিটাৰ প্লাছ। আৰু এতিয়া মই আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্টত লৈ যাম এয়া টোপোলাটো আৰু এই দাদাৰ পুখুৰীটো চম্বলক, এইফালে যাওঁ। আপুনি কিমান এৰিলে আজি? বৰ্তমান 4000 আনিছিলে, 4000 আনাৰ ইয়াতে 400 আপুনি আছে, টোটেলত 4000 আনিছে আপুনি, 4000 টোটেলত, 4000ৰ ভিতৰত এতিয়া 800 আছে, মানে 3200 আপুনি এৰিলে, 3200। আচ্ছা, আৰু পুখুৰীটো চালে গম পাম বাৰু কেনেকুৱা কি চিষ্টেমটো। মোৰটো মই বনাইছোঁ পকাৰ,
মানে ইটা কাঠি ফালে বনাইছো আৰু আপোনাৰটো ধৰ ডাইৰেক্ট নৰমেল পুখুৰী নহয় নৰমেল মই মানে টেষ্ট কৰিবৰ কাৰণে মানে ভাবিছো আৰু যদি মাগুৰ মাছটো আকৌ নাথাকে যে পলাই বুলি কৈছে বগাই ফালে মই হেৰি কৰিম আচ্ছা মানে বাহৰ বেৰৰ হেৰি কৰিম মানে বাহৰ এনেকৈ ছটাই হেৰি কৰিম মানে দীঘলকৈ হয় বেৰৰ মানে কিবা ব্যৱস্থা কৰিব লাগিব এতিয়া এয়া এইবিলাক এয়া হল খালী কাৰ্টনবোৰ এৰি দিলে এয়া কডিৰ কাৰ্টনত আনিছিল দহটা কাৰ্টন আনিছিল দুটা আছে এটা মই লৈ যাম যিহেতু মই নতুনকে মই ই কৰিছো ইমান ৰিস্ক মই ল'ব খোজা নাই মাছ নমৰে কিন্তু থাকিব নে নাথাকিব মোৰ তাত প্ৰকৃততে মই সফল হম জানা এইটো অলপমান ভয় কৰি পেলাই অকমান কমকে মই মানে ই কৰিছো আপোনাৰ ইয়াতো যাৱাৰ ইমান চান্স নাই গোটেই মাছ এইখিনিত এৰি দিলে নেকি গোটেই এৰি দিলো মই ইয়াতে ইয়াতে এইটো 15 নাই 20 ফুট হব 20 আৰু 30 ফুট ধৰ ব্যাসাৰ্ধ নহয়নে 30 ফুট মান দীঘল হব আৰু এইটো চাওক এয়া চাওক 30 ফুট মান দীঘল আৰু বহলটো 10-10-20 ফুট বহল মোটৰকৈ প্ৰায় দুগুণ চাইজৰ কিন্তু ইয়াতে এতিয়া প্ৰকৃততে কিমান মাছ এৰিব পাৰে না অক্সিজেন দিব ব্যৱস্থা আছে না দিব লাগে না নালাগে সেইবিলাক আমি নাজানো কি কি পদ্ধতি কি কৰিব লাগে কিন্তু দাদাই বৰ্তমান এৰিলে 3200 মাগুৰ মাছ এৰিছে ইয়াতে মাগুৰৰ পোনা আৰু প্লাছ ইফালে বেলেগ মাছটো নাই ইয়াতে আপোনাৰ বেলেগ মাছ নাই আচ্ছা অকল মাগুৰ মাগুৰ আৰু এটাও মই মৰা নাপালে আপুনি এতিয়াও মৰা এটাও মৰা নাই আচ্ছা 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 একো মাছ নাছিল আগতে একো আগত মানে আৰু পুঠি মাছ কিবা কিবি আছিলে সৰু সুৰা আচ্ছা মই সিঁচি উঠাই দিলো এইটো আচ্ছা পুঠি মাছবোৰ আৰু এতিয়া এয়া কি কৈ ইয়াতে পানীটো কি 12 মাহে থাকিব 12 মাহে থাকিব আৰু মই ইয়াত আগতে তেওঁ কোৱা মতেদি মই ইয়াত 10 কেজি খলি দিছো মই আচ্ছা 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 খলি আজি এসপ্তাহৰ আগত মই মানে ইয়াত এডভান্স কি দি থব লাগিল ময়ো দিওঁ কিন্তু মোৰটো কি এদিন এৰাতি তাৰমানে এইটো 12 ঘণ্টা মই ৰাতিটো ভিজাই থলো ৰাতিপুৱা দি দিলো তেনেকুৱা এতিয়া আপোনাক এসপ্তাহ এডভান্স কি দিব দিয়াৰ কিবা কাৰণ আছে নেকি মই কাৰণ আছে নেকি নাজানো তেওঁ ক'লে মই যেতিয়া তেওঁক মানে যোগাযোগ কৰো তেওঁ কৈছে আপুনি সেইটো পুখুৰীটো চাফ চিকুণ কৰক আৰু লগে লগে মানে খলি 10 কেজি দি দিয়ক আচ্ছা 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 আৰু তেওঁক মই আগতে কৈছিলো যে মোৰ আধা কঠামানৰ মাটি আছে আচ্ছা আচ্ছা আধা কঠামানৰ পুখুৰী আছে তেতিয়া তেওঁ ক'লে নাই আপুনি আধা কঠামানত যদি 5000 মাছ আৰামত এৰিব পাৰিব এনেকৈ বুলি ক'লে সেইকাৰণে মই 5000 বন্দবস্ত কৰিছিলো যদিও মই 4000 আনিলো আচ্ছা হয় টেষ্ট কৰিব লাগিব সফল হয় না নহয় কেনেকুৱা থকাটোতো মেইন কথা থাকিব লাগিব দ্বিতীয়তে ডাঙৰ হ'ব লাগিব আৰু ডাঙৰ হ'বই মোৰ মতে থাকিলেতো ডাঙৰ হ'বই তাৰ মতে আকৌ আধাৰো দিব লাগিব এতিয়া প্ৰথমতে আপুনি দিব কাৰণে খলি হলে দিব না আৰু বেলেগ আৰু বেলেগ দিম প্ৰটিন বেলেগ দিম বেলেগ দিম আচ্ছা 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 তেওঁৰ লগত যোগাযোগ তেওঁ মানে ক'ব বোলে মানে কি কি দিব লাগে এইফালেতো আপোনাৰ না এইটো মোৰে ইয়াতে মানে এৰা মাছ আছে নিশ্চয় এৰা মাছ আছে চাওক ইয়াতে কি কি এৰিছে আপুনি ইয়াতে ৰৌ আছে ভকুৱা আছে তাৰপিছত আৰু আৰু মানে সচৰাচৰ ফিচাৰীত যিবিলাক থাকে সেইবিলাক মাছ এই জংঘলবোৰ ঘাঁহবোৰ কিবা অসুবিধা জংঘলবোৰত মানে মাছবিলাক আচলতে ইয়াত চৰিব আহে সোমাই থাকে তাত আপোনাৰ 12 মাহে পানী থাকে নেকি 12 মাহে পানী থাকে পানী শুকোৱাৰ কোনো কথাই নাই কোনো কথাই নাই আচ্ছা আচ্ছা ঠিক আছে বলক চালো আৰু ইয়াতে চাইজটো মই এতিয়া মোৰটো মই চোৱাই নাই পেকিঙত কিমান ডাঙৰ চাইজ আহিছে অলৰেডি এৰিয়ে দিলে যিহেতু এতিয়া আমাৰটো আছে আমি মই দেখুৱাম বাৰু কিন্তু দাদাৰ পুখুৰীৰ চাইজটো চালোঁ এইখিনি চাইজত 3200 মাছ এৰিলে আৰু এইফালে আমি যাৰ পৰা মাছটো আনিছিলোঁ তেখেতে কৈছে যে 5000 মানে মাছ এৰিব পাৰি গতিকে দেখা যাক মোৰটো যিহেতু চাইজটো যথেষ্টখিনি ইমান সৰু নহয় 12 ফুট বহল আৰু 24 ফুট দীঘল মোৰটো তাতে মই এতিয়া 400 লৈ যাম আৰু অলৰেডি অলপ আছে মোৰ তাত 5 কেজিমান টোটেলত 5-10 কেজিমান মাছ 10 কেজি নহ'ব 5ৰ ওপৰত আছে টোটেলত মাছ আগৰ অকল মাগুৰে নহয় মই লোকেল কাৱৈ দিছোঁ বটিয়া মাছ দিছোঁ আৰু ইফালে লোকেল কাৱৈ বটিয়া কুচিয়া কুচিয়াটো কি কয় অসমীয়া কুচিয়াই কয় নেকি কুচিয়াই কয় কুচিয়াও দিছো 30টাৰ ওচৰত দিছো সেইটো এৰি দিছো লোকেল কুচিয়া আমাৰ এইটো দিছো এইখিনি আৰু এতিয়া বৰ্তমান হলে মৰা নাই আজি 1.5 মাহমান হল মাছ এৰা গতিকে সফল হ'ব লাগে গতিকে এইটো কিন্তু অলপমান ৰিস্কৰ আজিৰটো আজিটো ইমান দূৰৰ পৰা আনিছো থাকিব লাগে
ডাঙর হওয়া নোহাটো কিছু কথা আর একচুয়ালি তো আমাকে ঠকুয়া নাই, ঠকাইছে বলে মই ভাবা নাই। আর মানে মাছের পোনা তো সচরাচর কৈছিল যে যেটা বন্দোবস্ত করেছিল সেট ইমান অকনমান, কিন্তু এইটো মাছ তো পুখুরীর নিজের পুখুরীর উঠায়। আচ্ছা আচ্ছা শুনলে বেয়া হব নাকি? এই আপনি যেটা নিব সেটা নুখুল। আচ্ছা আচ্ছা আমার তো ইয়া সুন্দর ভাবে বান্ধি ফেলে লো যাব, রসি টসি সব বাঁধিছো, কোনো অসুবিধা নহব। শিঙি মাছ দুই এটা তো আহক কথা নাই, কিন্তু মোর আসল টার্গেট হল লোকাল মাগর, মাগর তো হে লাগে তাহলে। আর বর্তমানে ইয়া প্যাকিং করে আনা তো খুলি আছে, চাই থাকিব। এইটো সব, এইটো সব ওচরের পর দেখাইছো, ইয়া কমসে কম দুই তিন ইঞ্চি, দুই তিন ইঞ্চি, দুই তিন ইঞ্চি তেনে হব পার পিস 9 টাকাকে। গতি পার পিস কিনিলেও আমার লস হওয়া নাই, কেন এই কেজি সিস্টেম কিনিলেও বেলেগ হলে কি জানি দামটো, ইয়াতে কিমান আছে 400 পিস। আর মই আর মূর্তো মই নুখুলো, যেহেতু অক্সিজেন ভরাই পঠাই দিছে এয়া মই নুখুলো, এটা যাইকে ডাইরেক্ট এরি দিব। আর কিবা সিস্টেম করে পঠাইছে নাকি যে এরা টাইমত কিবা করিব লাগে নালাগে? ডাইরেক্ট নর্মাল এরি দিলে হল, আর ফলি হলটো আমি দিলি দি থাকিলে হল, নয় জানো তার পদ্ধতি মতে খলি হল দিব লাগে, খলি হল দিব আর হেরি দানাটো দিবই লাগে, ফ্লোটিংটো, ফ্লোটিংটো, হ্যাঁ ফ্লোটিংটো, ফ্লোটিং মানে এইটো ভাই উপঙ্গি থাকে, উপঙ্গি থাকে, এইটো দিব লাগিব। আর আচ্ছা ঠিক আছে, এটা লাহে লাহে মই প্যাকিং করা আরম্ভ করো, প্যাকিং করতে প্রায় 10 মিনিট মান লাগিব মই বানাতে। বলো এই আমার বর্তমান প্যাকিং করে যাও। প্যাকিং হয়ে গেল, এটা আরো বেশি দেরি নকরো, হাতটু ধুই লোক প্যাকিং হয়ে গেল, এটা আমি আবার মাছ এরাখিনি অকমান চাই ভালো গুছি। পয়সা পাতি তো দিয়ে দিও না, এয়া যেখানি ই করেছিল মানে দিবই লাগবে, এই এটা সফলতা বিফলতাতে এটা এপিসোড গম পাম। বর্তমান আমার কামখিনি আমি করে যাই আছো, এটা সময়ে কব সফলতা হয়েছে না কি হল, এটা এটা সময় হয়েছে আমারও যাব লাগবে, রাস্তা বহুত দূর, ইয়ার প্রায় 60 কিলোমিটার দূর, 60-65 মান হবই কিন্তু, গতি আমি প্রস্থান করো, উঠো চাহ খালো আর এই দাদার আমি আলোচনা করলে ভাল লাগিল, আর নিশ্চয় লগ পাম ভবিষ্যত আরো আহিম। আর যদি 400 আজি লৈছো কেতিয়াবা আপোনাৰো মনটো ভাল লাগিব যে নাই আৰু দেখোন চিনি হাজাৰ মান আনো, তেতিয়া আৰু মই আপোনাৰ লগত যোগাযোগ কৰি আকৌ ইয়াতে নিশ্চয় তামোল খাই তামোল যাব, তামোল হৈছে যদি দিয়ক, নহলে আৰু দেখা যাক পরবর্তী টাইম কেটা বাজিল, আমি আহিছিল 2:15-3:45, 2.5 ঘন্টা হল বর্তমান আমি যাও, ইলেকট্রিক স্কুটি দিয়ে আহিছিল, যাও এতিয়া। আচ্ছা যাই থাকবো, নিশ্চয় লগ পাম, আর এটা লগতো ভাল লাগিল, আর আপনার বই হব এই সব যাই হব, ঠিক আছে। এই মাত্র আহি পালো, কেটা বাজিল? 4 ঘন্টার ব্যাপার হল আর অহা যাওয়া, এই সব এই মাত্র আহি পালো, মাছ কিনে এর প্যাকিং তো খোলাই নাই, খুলো এই খুলো চাই থাকিব, ভগবান তুমি হে দাদা, ভালে আইছি না বেয়াই আইছি,
দেখা পাইছে নুদা ভাগে বেরোন দে কেমেরা দেখা পাইছিল নাই হে পুরা ওকে আছে রে মাছ মরা নাই মরা নাই মরা নাই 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 উহ ভগবান আহি পাইছে রে গন্ধ ওলাই গেছি একা গিত কষ্ট পাইছে রে গন্ধ ওলাই গেছি ও ইয়াতে মার ইয়াতে মার ইয়াতে মার এ ওলাই যা ওলাই যা ওলাই যা বাবা চাফা এটা মাছ মরা নাই সম্পূর্ণ দে কত গেল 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 কত থাকবো আর চাফা বাবা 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 ভাল লাগিল এইখিনি আছিল আজির ভিডিওটো ভিডিওটো শেষ হলে সার কারণে ধন্যবাদ ভাল লাগিলে এনেকে করবি বেয়া লাগিলে এনেকে করবি থৈ দিয়ে।